ইতিমধ্যে আমি আটাই অনুভৱ কৰিছো ৰাজ্যত যথেষ্ট ৰাতিপুৱা 7 বজালৈকে মানুহে গাড়ী চলাব গাড়ী চলাব কিমান কুঁৱলি এই শীতৰ অৱস্থাত ৰাজ্য চৰকাৰখনে কিছু আপোচ কৰিছে। এটা কথা আমি অৱগত কৰি যাওঁ, উচ্চেদ আমচোৰ কেতিয়াও বিৰোধী নহয়, অমানৱীয় উচ্চেদ আমি বিৰোধী হয়। চৰকাৰখনে যদি ভূমি লাগে, ভূমিহীন মানুহক অন্য এখন ঠাইত সংস্থাপন কৰিব লাগিছিলে, সংস্থাপন কৰিহে উচ্ছেদ কৰিব লাগে। গতিকে সেই ক্ষেত্ৰত আমাৰ যথেষ্ট ক'বলগীয়া আছিল চৰকাৰক। আমি কৈছোঁ চৰকাৰক আৰু ৰাজ্যখনলৈ মুখ্যমন্ত্ৰী আমি সাক্ষাতো বিচাৰিছোঁ এইখনৰ ভাৱে বিতংক আলোচনা কৰিবৰ কাৰণে। কথাটো এইবোৰ স্পষ্ট, মৌলিক যিটো অধিকাৰ সংবিধান দিছে মৌলিক অধিকাৰ নিশ্চয় চৰকাৰে মানি চলাব লাগে। অন্য বস্ত্ৰ বাসস্থানক সম্পূৰ্ণভাৱে নচ্ছেদ কৰি চৰকাৰে এটা উচ্ছেদ চলালে, চৰকাৰৰ প্ৰথম আৰু প্ৰধান দায়িত্ব হৈছে সংবিধান সুৰক্ষা সময়ত ধৰি ৰখা। সেইখন চৰকাৰে সংবিধান নামত শপত খাই কিন্তু সংবিধান আজি সুৰক্ষিত নকৰিলে, সংবিধান চৰকাৰে কিন্তু আজি ভাঙিচালি কৰিলে। গতিকে ৰাজ্য মাননীয় মুখ্যমন্ত্ৰী ক'ব বিচাৰিছোঁ, সংবিধান আপুনি প্ৰণয়তা নহয়, সংবিধান ধৰি ৰখাটো আপোনাৰ প্ৰত্যক্ষ আমাৰ দায়িত্ব। আপুনি যিহেতুকে গণতান্ত্ৰিকভাৱে নিৰ্বাচিত ৰাজ্য মাননীয় মুখ্যমন্ত্ৰী হয়, গতিকে মুখ্যমন্ত্ৰী চকীখনত যথেষ্ট মৰ্যাদা আছে, মৰ্যাদা থকাটো আমি বিচাৰোঁ। কিন্তু আমি দেখিছোঁ, আমি এতিয়া এটা আমি প্ৰেচাৰ গ্ৰুপ, এইটো সংখ্যালঘু তথা সংখ্যাগুৰুৱে নহয়, মানুহ যেতিয়া বিপদত নিশ্চয় আমি থিয় হ'ব লাগিব। এতিয়া সমগ্ৰ অসমতে উচ্ছেদ এইটো নহয়, উচ্ছেদ এটা ধাৰাবাহিক হ'ব লৈছে, যে উচ্ছেদ বটনপাত হ'ল, তাৰপৰা বৰপেটা সত্ৰকোণাত হ'ল, বিলাচীপাৰাত হ'ল। কিন্তু যিবিলাক উচ্ছেদ হৈছে, উচ্ছেদ কৰাৰ পিছতে চৰকাৰখনৰ কি দায়িত্ব আছিলে? চৰকাৰখনৰ প্ৰধান দায়িত্ব আছিল তেওঁলোকৰ অন্ন বস্ত্ৰ বাসস্থানৰ ব্যৱস্থাটো। কিন্তু অন্ন অনুকূলে বস্ত্ৰ অনুকূলে বাসস্থান, আজি সম্পূৰ্ণ বেঘৰ মুকলি আকাশৰ তলত ইমান শীতত ইমান ঠাণ্ডা থকা, কিন্তু আমি ছাত্ৰখন আমাৰ কি আছে? আমাৰ কি, আমি ৰাইজৰ ধান প্ৰৰঙে আমি চলা এটা সংগঠন, গতিকে আমি কিছু ৰাইজৰ পৰা দান সংগ্ৰহ কৰি পেলাই তেওঁলোকক আজি ঠাণ্ডা নিবাৰণৰ কাৰণে আমি এখন কম্বল কৰিছোঁ। এইখিনি পৰ্যাপ্ত নহয় আৰু আমি ৰাইজক আহ্বান জনাইছোঁ যে যিহেতু যথেষ্ট মানুহখিনি বিপদত আছে, মানুহখিনি আপোনালোকে স্বতঃস্ফূৰ্তভাৱে এটা সহায় কৰক। মানুহ মানুহৰ কাৰণে ডক্টৰ ভূপেন হাজৰিকাই গাই গৈছিল, তাই কৈছে মানুহ মানুহৰ কাৰণে, এই মানুহক লৈ কাৰণে যে ৰাজনীতি হ'ব লাগে, এইটো বৈষম্য নহয়। লগে লগে আপোনালোকৰ সংবাদ মাধ্যমৰ যোগেদি আমি ক'ব বিচাৰিছোঁ, ৰাজ্য মাননীয় মুখ্যমন্ত্ৰীক বিশেষকৈ আমি এইটো আহ্বান কৰিব বিচাৰিছোঁ যে যেতিয়া উচ্ছেদ কৰিছে, উচ্ছেদৰ লগত উচ্ছেদৰ নামত কিন্তু আপুনি বৈষম্য নকৰিব। যিহেতু আমি আমাৰ দীৰ্ঘদিনীয়া এটা দাবী আছিলে, সংখ্যালঘুসকলে যি ৱাকাফ সম্পত্তি বিৰোধন কৰিব লাগে। আমি বিভিন্ন ঠাইৰ নাম কৈছোঁ, ধুবুৰী হামিদাবাদত 1800 বিঘা মাটি, লাখটোকে প্ৰায় 20 বিঘা মাটি।